দৰ্শকসকলৰ জ্ঞাতার্থে এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো ৰাজনৈতিক প্ৰেক্ষাপটৰ এটা বিশেষ খবৰ। এইবাৰ বিপিএফ দল ত্যাগ কৰিছে প্ৰবীণ নেতা প্ৰবীণ বৰুৱাই। এই মুহূৰ্তত আমি জনাবলৈ চেষ্টা কৰিম বিশেষ তথ্য। আৰু বিপিএফত মুখ্যম আঘাত, বিপিএফৰ পৰা পদত্যাগ কৰিছে সাধাৰণ সম্পাদক প্ৰবীণ বৰুৱে। দলৰ সভাপতি হাগ্ৰামা মহিলাৰীলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে প্ৰবীণ বৰুৱে। আৰু 2009 চনৰ পৰাই বিপিএফত আছিল প্ৰবীণ বড়ো। আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিছো ৰাজনৈতিক প্ৰেক্ষাপটৰ এটা বিশেষ খবৰ। প্ৰবীণ বড়ো যথেষ্ট প্ৰবীণ নেতা আচলতে সেইগৰাকী, আৰু 2009 চনৰ পৰাই বিপিএফ দলত তেখেতে আছিল আৰু তেখেতে দুবাৰকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল। বৰমা বিধানসভা সমষ্টিত তেওঁ নিৰ্বাচন খেলিছিল দুবাৰকৈ। অগপ আৰু বিপিএফৰ পৰা দুবাৰকৈ বৰমা বিধানসভা সমষ্টিত নিৰ্বাচন খেলা এইগৰাকী প্ৰবীণ বিপিএফ নেতা প্ৰবীণ বড়োৱে ত্যাগ কৰিছে দল, বিপিএফ দলৰ পৰা পদত্যাগ কৰিছে প্ৰবীণ বড়োৱে। আৰু কেন্দ্ৰীয় সাধাৰণ সম্পাদকৰ যি দায়িত্বত আছিল সেই দায়িত্বৰ পৰাও পদত্যাগ কৰিছে। অৱশ্যে কাৰণ স্পষ্ট কৰা নাই, ব্যক্তিগত কাৰণত বিপিএফ দল ত্যাগ কৰা বুলি জানিব পৰা গৈছে প্ৰবীণ বড়োৰ এই পদত্যাগৰ জৰিয়তে। আৰু আছুৰ প্ৰাক্তন সভাপতিৰ দায়িত্বটো আছিল প্ৰবীণ বড়ো। অগপ আৰু বিপিএফৰ পৰা দুবাৰ বৰমা বিধানসভা সমষ্টিত নিৰ্বাচন খেলিছিল তেওঁ। পদত্যাগৰ পিছত পৰৱৰ্তী ৰাজনৈতিক আদৰ্শ কি হ'ব বা ৰাজনৈতিক পন্থা কি অৱলম্বন কৰিব সেয়া যথেষ্ট মন কৰিবলগীয়া হ'ব। আৰু সেয়া বৰ্তমানলৈকে স্পষ্ট কৰা নাই, হয়তো বিকল্প ৰাজনৈতিক সত্তাৰ লগত জড়িত হ'ব এইগৰাকী প্ৰবীণ বড়ো। আমি জনাইছোঁ এই মুহূৰ্তত